বেছি কৈ দিছে সেকেন্ড শিফটত হয়তো কম কে দিছে বা কোনোবা এদিন সেকেন্ড শিফটত হয়তো বেছি কে দিছে থার্ড শিফটত হয়তো কম কে দিছে তো ঠিক তেনে ধৰে দেখা গৈছে যে প্রত্যেকটো শিফটত কিন্তু লেভেল অফ কোয়েশ্চেন বা লেভেল অফ টাস্ক কিন্তু ইনক্রিজ বা ডিক্রিজ হইছে তো তেনে ক্ষেত্রত নরমালাইজেশন অফ কথাটো কিন্তু খুবই গুরুত্বপূর্ণ কেন যেতিয়া এক্সাম এটা শিফট ওয়াইজ করা হয় তেতিয়া ডেফিনেটলি কোয়েশ্চেনৰ লেভেল চেঞ্জ হ'ব এটো এটা স্বাভাবিক কথা এয়া কোনো অস্বাভাবিক নহয় কাৰণ কুৱেশ্যন কেতিয়াও একে ধৰণৰ একজামিনাৰে দিব নোৱাৰে বা ব'ৰ্ডে দিব নোৱাৰে কুৱেশ্যনৰ লেভেলি চেঞ্জ হ'ব কিন্তু কুৱেশ্যনৰ লেভেল যেতিয়া চেঞ্জ হয় তেতিয়া একেবাৰে স্বাভাৱিক কথা কিন্তু এডিআ যিটো এডভাৰ্টাইজমেণ্ট আছিলে তাত কিন্তু নৰ্মেলাইজেশ্যনৰ কথা একো মেনচন কৰা নাছিলে যেতিয়া নৰ্মেলাইজেশ্যনৰ কথা মেনচন নাছিলে সেই মৰ্মে দেখা গ'ল যিহেতু ৰিটাৰ্ণ টেষ্ট পাছ কৰিলে ৰিটাৰ্ণ টেষ্ট পাছ কৰাৰ পিছত কম্পিউটাৰ টেষ্টত যিহঁতৰ মানে কুৱেশ্যন পেটাৰ্ণ অকণমান টাফ হ'ল বা যিটো কুৱেশ্যন পেপাৰ টাফ হ'ল সেই ষ্টুডেণ্ট কেইজনে কিন্তু বহুতখিনি নিৰাশাত ভুগিছে নিৰাশাত ভোগাৰ এটাই কাৰণ যদি নৰ্মেলাইজেশ্যন নহয় তেনেহ'লে সিহঁতে কিন্তু ডাইৰেক্টলি ডিচকুৱালিফাই হৈ যাব ফ্ৰম দিছ এক্সামিনেশ্যন ডেট মিনচ আপুনি ইয়াত ভাল স্ক'ৰ কৰিও কিন্তু কম্পিউটাৰত যদি আপুনি পাৰফৰ্ম কৰিব নোৱাৰে দেন আপুনি কিন্তু ডিচকুৱালিফাই হৈ যাব এই কথাটোক লৈ কিন্তু বহুতৰে মনত শংকা আছে নৰ্মেলাইজেচনৰ কথা এতিয়ালৈকে নাই এছ এল আৰ চিৰ ফালৰ পৰা নৰ্মেলাইজেশ্যন হ'বনে নহ'ব আমি আশা কৰো যে নৰ্মেলাইজেশ্যন হ'ব লাগে আৰু ভিডিঅ'টো মই সেইকাৰণে বনালো কাৰণ এয়াই কাৰণ আপোনাক যদি মই হোৱাটছএপৰ মেছেজ বক্সটো মই দেখাওঁ আপোনালোকক হোৱাটছএপটো মই যদি দেখাওঁ আপোনালোকে সঁচাকৈ দেখা পাব যে কিমান ষ্টুডেণ্টে যে মোক মেছেজ কৰিছে এই নৰ্মেলাইজেচনৰ ওপৰত ইভেন ষ্টুডেণ্ট এনেকুৱা কৈছে যে কোৱালিফাই কৰিব নোৱাৰো যদি পাৰে সেইজন কৰিব বুলি তেওঁ কনফাৰ্ম আছে আৰু নৰ্মেলাইজেশ্যন নোহোৱাৰ বাবে বা নহয় যদি তেন্তে তেওঁ ডিচকুৱালিফাই হৈ যাব ফ্ৰম দি নৰ্মেলাইজেশ্যন নহ'লে বহুত ক্ষেত্ৰত দেখা যাব যে যোগ্য কেণ্ডিডেট খিনিয়ে কিন্তু চাকৰি নাপাব যোগ্য কেণ্ডিডেট বুলি মই সেইকাৰণে কৈছো কাৰণ যোগ্য অযোগ্য কথাটো ডিফাৰেঞ্চটো কাৰণে কৰিলো কাৰণ এখন শ্বিফ্টত যদি কুৱেশ্যন পেপাৰৰ লেভেল হাৰ্ড হয় লেভেল মিনচ ইন দ্য চেঞ্চ ইয়াতে আল্টিমেটলি টাইপিঙৰ কথা আহি আছে যদি এখন শ্বিফ্টত দেখা যায় যে দুশটা ৱাৰ্ড টাইপ কৰিব লাগে আৰু এখন শ্বিফ্টত বোলে পঞ্চাশটা ৱাৰ্ড টাইপ কৰিব লাগে ত' তেনে ক্ষেত্ৰত ডেফিনেটলি কিন্তু লেভেল অফ এক্সামিনেশ্যন কিন্তু চেঞ্জ হৈ গ'ল ত' এই কথাবোৰ এছ এল আৰ চি এ ভালকৈ বিবেচনা কৰিব বুলি মই আশাবাদী আৰু যিহেতু নকৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি যাব একো হাল্লা গোল্লা নকৰিব আপোনালোকে মই আশাবাদী যে এছ এল আৰ চি ডেফিনেটলি ইয়াৰ ওপৰত বিবেচনা কৰিব কাৰণ বহুতৰ এইটো প্ৰব্লেম হৈ আছে তেখেতসকলেও অনু অনুভৱ কৰিব ভিডিঅ'টো মুঠতে আপোনালোকে শ্বেয়াৰ কৰক যাতে যিজনে হয়তো এইখিনি কাম কৰিব পাৰে তেখেতসকলৰ হাতত গৈ ভিডিঅ' পায় আৰু ষ্টুডেণ্টৰ প্ৰব্লেম খিনি তেখেতসকলে বুজি পায় যে আকোসা কইকিন্তু প্রবলেম তো সব ফার্স্ট নরমলাইজেশন মানে কি নরমলাইজেশন মিনিং হল নরমলাইজেশন মিনস ইকুয়ালাইজিং দা স্কোর্স অফ कैंडिडेट्स अपিয়ারড ইন মাল্টিপল শিফট बेस्ड ऑन ডিফিকাল্টি লেভেল তো কি কৈছে एग्जाम যেটা মাল্টিপল শিফটে কন্ডাক্ট করা হয় আর ডিফিকাল্টি লেভেল डेफिनेटলি চেঞ্জ হবে তেনে ক্ষেত্রে নরমলাইজেশন করা হয় নরমলাইজেশন মিনস প্রত্যেকজন স্টুডেন্ট এর স্কোর যাতে একই ধরনে থাকে এমন কারণ হয় যে আপনারা শিফটে হার্ড হইছে কারণ আপনারা প্রত্যেক মার্ক ইনক্রিজ করে দিয়া হল ঠিক আছে আৰু বেলেগ ষ্টুডেণ্টৰ লগত আনফেয়াৰ কৰা হ'ল তেনেকুৱা ফেয়াৰ আনফেয়াৰৰ কথা ইয়াত আহি নপৰে ইয়াত ইকুৱেলিটিৰ কথা আহে যে প্ৰত্যেকজন ষ্টুডেণ্টৰ লগত যাতে ইকুৱেলিটি হয় ঠিক আছে ছেকেণ্ড মই এটা বস্তু আপোনালোকক দেখাম ইয়াতে যে নৰ্মেলাইজেশ্যনৰ ক্ষেত্ৰত বিভিন্ন ফৰ্মুলা ব্যৱহাৰ কৰা হয় যেনেকুৱা মই ইয়াতে এছ এছ চিৰ ফৰ্মুলা এটা লৈছো আপোনালোকে যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ একজামবোৰ চাই এছ এছ চি কওক ৰেলৱে কওক প্ৰত্যেকটো একজামত কিন্তু এনেকুৱা নহয় যে আপোনাক বোলে দহ মাৰ্ক এনে বঢ়াই দিল তেনেকুৱা নহয় ফৰ্মুলা এটা ব্যৱহাৰ কৰা হয় আৰু আছাম গভমেণ্টে যদি বিচাৰে বেলেগ ফৰ্মুলা ব্যৱহাৰ কৰিব পাৰে ষ্টেট ৱাইজ বেলেগ বেলেগ ফৰ্মুলা ব্যৱহাৰ কৰা হয় ত' ফৰ্মুলাত এনেকুৱা ধৰণৰ থাকে যে আপোনাৰ শ্বিফ্টত হাইয়েষ্ট মাৰ্ক পোৱা ষ্টুডেণ্টজনৰ মাৰ্কছ লয় এভাৰেজ মাৰ্কছ লয়েট মিনিট পৰীক্ষা দিছে দহজনৰ এভাৰেজ মাৰ্কচ কিমান আহিছে এইখিনি ডেটা লৈ লয় তাৰপিছত ফাৰ্ষ্ট চিপ্ট ছেকেণ্ড চিপ্ট থাৰ্ড এইবিলাক বুজি পালে এইবিলাক লৈ প্লাছ মাইনাছ কৰি ডেভিয়েচন কৰি বিভিন্ন কেটেগৰীত ফৰ্মুলাটো বনোৱা হয় আৰু এই ফৰ্মা মতে ইকুৱেলাইজেশ্যন কৰা হয় ডেট ইজ কল্ড নৰ্মেলাইজেশ্যন এতিয়া যদি কিছুমানৰ মনত প্ৰশ্ন আহে যে ষ্টেট গভাৰ্মেণ্টত নৰ্মেলাইজেশ্যন হয়নে নহয় হ'ব পাৰে মই এটা আপোনালোকক এডভাৰটাইজমেণ্ট দেখাম ইউ পি পি চি এলৰ ডেট মিন অসমত আছে এ পি ডি চি এল ঠিক আছে তেনেকুৱা ইউ পি পি চি এল পাৱাৰ ডিপাৰ্টমেণ্টৰ ইউ পি গভৰ্ণমেণ্টৰ যদি চাই আপোনালোকে ইয়াতে চাওক পোষ্ট আহিছিলে কম্পিউটাৰ এচিষ্টেণ্টৰ কম্পিউটাৰ এচিষ্টেণ্টৰ পোষ্ট মানে কম্পিউটাৰ টেষ্ট থাকিব ইয়াতে ইয়াতে কি লিখিছে চাওক এটা লাইন যদি মই আপোনালোকক দেখাও বিভিন্ন শ্বিফ্ট মে প্ৰশ্ন পত্ৰ কি মূল্যায়ন কে এক কে অনুসারে নরমলাইজেশন মেথড সিভিটি ক্ষেত্রতা নির্ধারিতিত মে ঠিক আছে তো তেনে গো কথা নরমলাইজেশন হবো বলি সাক ইয়াতে কিন্তু মেনশন কৰিছে দ্যাট মিজ এডভার্টাইজমেন্ট তো কৈ দিছিলে তেখেত কলে যে নরমলাইজেশন কৰা হবো কিয় নরমলাইজেশন কৰা হবো কারণ ইয়াতে লিখিছে বিভিন্ন শিফট মে প্রশ্নপত্রক মূল্যায়ন কে पश्चात ঠিক আছে স্যার पश्चात তেনে গো কথা নরমলাইজেশন কৰা হবো কিয় ন কারণ শিফট वाइज এক্সাম হবো নিজে ট্ৰাই কৰিব যে লেভেল অফ কুৱেশ্যন বা লেভেল অফ টাইপিং চেঞ্জ হৈছে নে হোৱা নাই নট অনলি টাইপিং টাইপিঙৰ কথা কোৱা নাই কিছুমান এক্সামত ফ্ল' চাৰ্ট দিছে ফ্ল' চাৰ্ট দিছে মানে যে ইজি দিছে বুলি ঠিক আছে কিছুমান এক্সামত এনেকুৱা দিছিলে যে ফ্ল' চাৰ্ট দিছে এটা তাৰ তলত এনেকে দিব লাগে ডায়েগ্ৰাম কৰি পেলাই তাৰ তলত এনেকে কৰি হয়নে এনেকুৱা কুৱেশ্যন কিন্তু আপোনালোকে পাইছিলে মষ্ট পৰ বুলি এনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে ত' হয়তো বহুতে মই দেখিছো বহুতৰ কমেণ্ট আপোনালোকে ভাবিছে যে এইটো ইজি হয় ইজি নহয় টাইপিং কম আছে ডেফিনেটলি কিন্তু আপোনাৰ এই অভেল শ্বেপবোৰ ংগুলাৰ শ্বেপ বোৰ বা এই এৰ সেইবোৰ ছাত্ৰ ছাত্ৰীক অনুৰোধ থাকিব যে আপোনালোকে হাল্লা গোল্লা নকৰিব ইয়াক লৈ ঠিক আছে আপোনালোকৰ ৰিকুৱেষ্টৰ কাৰণে হোৱাটচএপটো দেখাও আহিছে চ' হাল্লা গোল্লা নকৰিব ৰিকুৱেষ্ট থাকিল সকলোলৈ ডেফিনেটলি তেখেতসকলে বিবেচনা কৰিব আৰু কৰাৰ পিছত অতি সোনকালে হয়তো আপোনালোকে ইয়াৰ ওপৰত আপডেট পাব বুলি আমি আশাবাদী ত' ভিডিঅ'টো যিমান পাৰে সকলোলৈ শ্বেয়াৰ কৰক আজিলৈ ইমানে ধন্যবাদ